নচলিব পাহাৰ কাটি গছ কাটি আমাক উন্নয়ন নালাগে পাহাৰ কাটি গছ কাটি কৰা উন্নয়ন আমাক নালাগে হিমন্ত বিশ্ব শৰ্মা মুৰ্দাবাদ কাজিৰঙাৰ ধ্বংস নচলিব ইক' চেঞ্চিটিভ জ'ন কৰা নচলিব কাজিৰঙাৰ মাটি বেদখল নচলিব পাহাৰ কাটি গছ কাটি বনাঞ্চল ধ্বংস কৰা নচলিব ইনক্লাব ইনক্লাব এক হৈ কি কৰি আছে বে পাহাৰ কয়লা খান্দি শেষ কৰিব শিল খান্দি শেষ কৰিব আৰু তাৰ পাছত এনেকৈ আন্দোলন কৰিলে প্ৰতিবাদ কৰিলে এনেকৈ পুলিচ লগাই পেলাই অত্যাচাৰ কৰিব এই অত্যাচাৰ নচলিব অসমত নচলিব সংবাদ কৰ্মীক হাত দিছে প্ৰতিবাদ কৰাৰ ৰাইজক হাত দিছে মহিলাৰ ওপৰত হাত দিছে এই চৰকাৰখন সাংঘাতিকভাৱে অগণতান্ত্ৰিক চৰকাৰ আৰু এনেকৈ হিমন্ত বিশ্ব শৰ্মাই ভাবিছে যে আমাৰ পাহাৰৰ মাটি লগাই দিছে ই একো ভুল কৰা নাই আমাৰ দুখীয়া মানুহৰ মানে মাত মাতি আছে কিন্তু চৰকাৰে তাক উল্টা কৰি আৰু হুমাই থৈছে কাৰণ এই হোটেলখন বনাব পাৰিব ই নাথাকিলে যিমান দিন ই বাহিৰত আছিলে ই বনাব নোৱাৰিছিলে এতিয়া কিন্তু দিনে ৰাতি কাম চলাই আছে আৰু এতিয়া শুনিছো আমি কাজিৰঙা জীৱ জন্তুৰ ওপৰত চকু দি আছে কিন্তু আমি এইটো হ'ব নিদো কিন্তু আমাৰ কাজিৰঙা আমি জন্ম জগা আমি জীৱ জন্তুৰ আমি দুখ বুজি পাওঁ আৰু আমি ইহঁতৰ লগত আমি থাকি মেলি ইয়াত আছো আৰু ধুনীয়াকে কিন্তু ইয়াত আহি হোটেল বনাম তাত কিবা বনাম সেইটো কৰিলে নহব বিজেপি চৰকাৰে এটা গছ লগা নাই ভিতৰত কিন্তু ই কাটিবলৈ আজি ক'ত সাহস পাইছে সেইটো আমি মানি নলওঁ এটা গছ লগাব নোৱাৰে আজি কাটিবলৈ আহিছে তাক আমি কেতিয়াও কাটিবলৈ নিদো আমি তেজ দিম আমাৰ মাটি নিদো আমি কৈ আছো তাক বাৰে বাৰে আমাৰ মাটি নিদো আমাৰ ককা আইতা কিমান কষ্ট